নমস্কাৰ মোৰ নাম অজয় মোৰ ঘৰ ধুবুৰী মোৰ বয়স 19 আজি 15 দিন আগৰ কথা মই মাহীহঁতৰ ঘৰৰ প্ৰায় অহা যোৱা কৰি থাকোঁ মোৰ ঘৰৰ পৰা মাহীহঁতৰ ঘৰ 1.5 কিলোমিটাৰমান হ'ব মাহীৰ নাম নিৰু আৰু বয়স 28 বছৰ ওখ পাখ আৰু শকত দেখাত ক'লা যদিও দুদু আৰু টপিনা চাইজ বহুত ডাঙৰ মই প্ৰায়ে মাহীৰ কথা ভাবি ভাবিয়েই হাত মাৰোঁ এদিন মই সন্ধিয়া মাহীহঁতৰ ঘৰত আহিলোঁ আৰু ক'লে আজি হেনো হাঁহ মাৰিছে মোকো খাবলৈ ক'লে আইতাৰ হেনো হাঁহ খাবলৈ মন গৈছে ঘৰত কেৱল মাহী আৰু আইতা থাকে 11:30 আমাৰ খোৱা বোৱা হ'ল আৰু মই ঘৰত আহিব ওলোৱাত মাহীয়ে ক'লে ক'ত যোৱা ইমান ৰাতি ইয়াতে শুই মোৰ লগত কালি যাবি ময়ো ভালে পালোঁ মাহীক চুদাৰ সুবিধা এটা ল'ব পাৰিব মই হ'ব বুলি কৈ মাহীৰ বিচনাত উঠিলোঁ বিচনাখন সৰু এজন মানুহে ভালদৰে শুব পাৰে তাৰপিছত মাহী ৰুমলৈ আহিল মাহীয়ে ঘৰত কেৱল মেখেলা আৰু ব্লাউজে পিন্ধি থাকে মই টোপনি যোৱাৰ ভাও ধৰি মাহীক চাই আছোঁ মাহীয়ে ব্লাউজটো খুলি কেৱল মেখেলাখন পিন্ধি মোৰ লগত গা লগাই শুলে কাৰণ বিচনাখন সৰু মোৰ বাৰীডাল থিয় হৈয়ে আছে আৰু মাহীৰ টপিনাত লাগি আছে মাহীয়ে মোক মাত দিয়ে অ' শুন খুলি নেকি মাহীয়ে মোক মৰমতে শুন বুলি মাতে মই টোপনি যোৱা ভাও ধৰি মাহীক সাৱটি ধৰিলোঁ মাহীয়ে ক'লে অ' শুন গৰম লাগিছে অ' ইমান গৰম আৰু তই সাৱটি হ মই মাত দিয়া নাছিলোঁ মাহীক ৰাতি 1 বাজিছে মাহীয়ে টোপনিত লাল কাল হৈ আছে মই মাহীক সাৱটি ধৰিয়ে আছোঁ আৰু মই মাহীৰ মেখেলাখন লাহেকৈ ভয় ভয় নাভিলৈ নমাই দিলোঁ মোৰ চকুৰ আগত মস্ত ডাঙৰ ডুডু এটা ওলাই গ'ল আৰু মই শুব সাহস হোৱা নাছিল মাহীয়ে লৰচৰ কৰিব ধৰিছে আৰু ঘূৰি টপিনাটো মোৰ ফালে কৰি দিলে মোৰ ভয় লাগি আছিল যদি মাহীয়ে গম পায় বৰ লাজ পাম আৰু হয়তো গালিও পাৰিব মোক মই লাহেকৈ মেখেলাখন টপিনাৰ পৰা ওপৰলৈ উঠাই দিলোঁ মাহীৰ বুজখন বালেৰে ঢাক খাই আছে আৰু লেলটা ওলাই আছে মাহীয়েও যেন টোপনি যোৱাৰ ভাও ধৰি আছে মই গম নাপাওঁ এইবাৰ মই ভাবিলোঁ মাহীয়ে যিয়েই নকওক কিয় মই চুদিমে নিদিব লাগিলে হাত ভৰি বান্ধি হ'লেও চুদিম তাৰপিছত মই মাহীৰ ভৰিখন মোৰ ভৰিৰ লগ কৰি ল'লোঁ আৰু গাখীৰকেইটা জোৰকৈ টিপিব ধৰিলোঁ মাহীয়ে মাত দিলে অ' শুন কি কৰিছ এইবোৰ মোৰ ভয় লাগে অ' শুন কেতিয়াও কৰা নাই এইবোৰ মই শুন ৰবা না মই মাহীক একো নামাতি মেখেলাখন পূৰা খুলি পেলালোঁ আৰু ভোজকণ চেলেকিব ধৰিলোঁ গাখীৰকেইটা জোৰে জোৰে টিপিব ধৰিলোঁ মাহীয়ে শুন মোক আজি চুদি চুদি পাগল কৰি দিয়া আৰু শুনা শুন কাকো নক'বা কথাটো মই হ'ব মাহী তাৰপিছত মাহীয়ে মোৰ ছেটডাল হাতত লৈ তাইৰ বুচৰ ফুটাত ৰাখি থৈ মোক জোৰকৈ সাৱটি ধৰি পাগলৰ দৰে চুমা খাবলৈ ধৰিলে ময়ো পাগলৰ দৰে মাহীক চুমা খাবলৈ ধৰিলোঁ মাহীয়ে ক'লে শুন থু লগাই লাহেকৈ মোৰ গোচত সোমাই দিয়া শুন মাহীয়ে পাগল হৈ আছে চুদন খাবলৈ ময়ো লাহেকৈ সোমাই দিলোঁ মাহীয়ে চিঞৰি চট ফটাব ধৰিলে অ' মা মৰিলোঁ অ' শুন ওলোৱা কান্দিব ধৰিছে মই তেনেতে সোমাই দি 2 মিনিটমান বিষাইছে মাহীয়ে লৰচৰ নকৰাকৈ থাকিল মাহীৰ চকুৰ পানী ওলাই গৈছে মই চেলেকি চেলেকি চকুৰ পানী মুচি দিলোঁ মাহীয়ে সঁহাৰি পাই মোক ওঠত চুমা খাই খাই ক'লে শুন তোক বহুত কৰিব মন গৈছে ন কৰা এতিয়া বিষটো কমিছে লাহে লাহে কৰা মই জোৰে চুদিব ধৰিলোঁ গাখীৰকেইটা থাপ মাৰি টিপিব ধৰিলোঁ মাহীয়ে চিঞৰিব ধৰিলে শুন ইমান জোৰে নামাৰিবা শুন দুখ পাইছোঁ
উহ মাহীও কোন মই এইবাৰ ওপৰত উঠি কৰিম। মাহীয়ে ওপৰত উঠি যোৱাৰ জোৰে কৰিব ধৰিলে আৰু মই মাহীক চুলিত ধৰি কামুৰিব ধৰিলোঁ। মাহী আহ শুন অ আহ উহ শুন তই মোক সদায় এনেকৈ চুদিবি চুদিব আহিবা। আহ শুন মোৰ পানী ওলাই গ'ল। শুন মাহীয়ে মোৰ ওপৰত পৰি গ'ল। তাৰপিছত মই মাহীক পগৰাই তাৰ মুখত মোৰ পানী এৰি দিলোঁ আৰু দুয়ে লংকা হৈ সাৱটি শুই থাকিলোঁ। পিছদিনা ৰাতিপুৱা শুই উঠি আইতাই ৰাতি মাহীক তেজ উলিয়াই চুদাৰ কথা গম পাই আগলৈ